Welcome to Mission APSC AG YouTube channel. আজি আপোনালোকৰ কাৰণে লৈ আহিছে এটা জব নোটিফিকেশনৰ ৰিলেটেড আপডেট বিশেষকৈ আসাম গভৰ্ণমেণ্টে এখন নতুন ৰিক্ৰুটমেণ্ট বৰ্ড বনাইছিলে আসাম ইঞ্জিনিয়াৰিং সাৰ্ভিস ৰিক্ৰুটমেণ্ট বৰ্ড বিশেষকৈ পলিটেকনিক আৰু যিখিনি ইঞ্জিনিয়াৰিং কলেজ আছে সেই কলেজ কেইখনত লেকচাৰ পোষ্টৰ বাবে বা এছিষ্টেণ্ট প্ৰফেছৰ পোষ্টৰ বাবে আৰু কিছুদিন আগত জুন মান্থত কেইটামান এডভাৰটাইজমেণ্ট উলিয়াইছিলে লেকচাৰ পোষ্টৰ কাৰণে পলিটেকনিকৰ আৰু তাৰ যিখন গোটেই ৰিক্ৰুটমেণ্ট এডভাৰটাইজ এটা উলিয়াইছিলে আৰু সেই ৰিক্ৰুটমেণ্ট এডভাৰটাইজৰ গোটেই এণ্টায়াৰ প্ৰচেছটো কেঞ্চেল কৰিছে আৰু ইয়াতে মেনশ্যন কৰিছে কি জুনৰ 4 তাৰিখে যিখন নোটিফিকেশ্যন ওলাইছিলে বিভিন্ন লেকচাৰ পোষ্টৰ কাৰণে গোটেই ডিপাৰ্টমেণ্টবিলাকত যিবিলাক ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্ট আছে সেইখিনি উইথড্ৰ কৰা হৈছে আৰু যিখিনি ফিজ কেণ্ডিডেটে সেইটো সময়ত দিছিলে সেই এক্সামটোৰ কাৰণে বা সেই ৰিক্ৰুটমেণ্টটোৰ কাৰণে চ' তেওঁলোকক যিখিনি ফিজ দিছিলে সেই ফিজখিনিও ৰিফাণ্ড কৰিব বুলি আসাম ইঞ্জিনিয়াৰিং ছাৰ্ভিচ ৰিক্ৰুটমেণ্ট বৰ্ডৰ ফালৰ পৰা নোটিফিকেশ্যন ওলাইছে চ' আৰু যিখিনি গাইডলাইনছ বনোৱা হৈছিলে টেকনিকেল ডিপাৰ্টমেণ্টৰ লেকচাৰ পোষ্ট বা এছিষ্টেণ্ট প্ৰফেছৰ পোষ্টৰ কাৰণে সেই গাইডলাইনছখিনিও আকৌ মডিফাই কৰা হ'ব বা কি কৰা হ'ব সেই সন্দৰ্ভত কোনো ধৰণৰ নোটিফিকেশ্যন দিয়া নাই বাট যিখিনি আগতে গাইডলাইনছ বনোৱা হৈছিলে সেই গোটেই গাইডলাইনছখিনিও উইথড্ৰ কৰা হৈছে বুলি এটা নোটিফিকেশ্যনৰ যোগেদি আজি আসাম ইঞ্জিনিয়াৰিং ছাৰ্ভিচ কমিশ্যন ৰিক্ৰুটমেণ্ট বৰ্ডৰ ফালৰ পৰা জনোৱা হৈছে অৰ্থাৎ যিসকলে এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিছিলে লেকচাৰ পোষ্টটোৰ কাৰণে য'ত কোৱালিফিকেশ্যন বিচৰা হৈছিলে বি টেক চ' তাতে যিসকলে এপ্লাই কৰিছিলে প্ৰত্যেকৰে ফিজসমূহ ৰিফাণ্ডেড কৰা হ'ব চ' এইখিনি নোটিফিকেশ্যন আহিছিলে আসাম ইঞ্জিনিয়াৰিং ছাৰ্ভিচ ৰিক্ৰুটমেণ্ট বৰ্ডৰ ফালৰ পৰা থেংক ইউ ফৰ ৱাচিং